নমস্কার, মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মোৰ ভিডিঅ'টো পাকঘৰৰ পৰা আৰম্ভ কৰিছোঁ দেই। যিহেতু ফুৰিবলৈ যোৱা ভিডিঅ' নহয়, খানা ভিডিঅ' নহয়, কিন্তু ঘৰৰ ৰাতিৰ কাৰণেতো খানা বনাবই লাগিব সকলোৰে বাবে। সেইটো কাৰণে বনাই আছোঁ আৰু হঠাতে ভিডিঅ'টো বনাম বুলি কিবা জানো মনত আহিলে, সেইটো কাৰণে মই বনাবলৈ লৈছোঁ। কি হৈছে, বৰ্তমান মানে ভাৰতবৰ্ষৰ 5 বছৰ তলৰ শিশুৰ মৃত্যুহাৰ বহুত বেছি পৰিমাণে বাঢ়ি গৈছে, যাৰ কাৰণে মানে আমাৰ চিন্তা কৰিবলগীয়া বিষয় হৈছে সকলোৰে বাবে। আৰু যাতে সেই শিশুৰ মৃত্যুৰ হাৰটো কমাবৰ কাৰণে আমি সদায় অপ্ৰাণ চেষ্টা কৰোঁ। তাৰ মাজতে যেন ক'ৰবাত ভুল থাকি ৰৈ যায় আমাৰ বাবে, যাৰ বাবে শিশুসকল মৃত্যু হয়, আৰু সেইটো কাৰণে আমি সদায় দুখিত। সকলো হেলথ ৱৰ্কাৰ বা হেলথ বিভাগৰ কাম কৰা সকলোৱে এইটো চেষ্টা কৰি আছে যাতে আমি নিমুনিয়া বেমাৰটো নাইকিয়া কৰিব পাৰোঁ আৰু নিমুনিয়া আমি প্ৰতিৰোধ কৰিব পাৰোঁ। তাৰ ওপৰত বহুত পৰীক্ষা নিৰীক্ষা চলি আছে, ভেকচিনো ওলাইছে, তথাপিতো যেন একেবাৰে আমি শেষ কৰিব পৰা নাই। সেইকাৰণে কৈছোঁ, পোনপ্ৰথমে প্ৰথমতে কওঁ, যিহেতু এতিয়া বৰ্তমান গৰম শেষ হৈ ঠাণ্ডাত সোমাইছে আৰু এইটো সময়তে গৰম ঠাণ্ডা এনেকুৱা হৈ থাকে আৰু যাৰ কাৰণে শিশুসকলৰ বহুত বেমাৰ হয়। বিশেষকৈ কি হয়, জ্বৰ, কাহ, পানী লগা এনেকুৱাবোৰ হৈ থাকে আৰু যাৰ কাৰণে আমি বিশেষকৈ মাতৃপিতৃসকলে কি কৰোঁ, জ্বৰ কাহ হৈছে বুলি চিধাই কেতিয়াবা ডক্টৰক দেখুৱাওঁ, কেতিয়াবা নেদেখুৱাওঁ। নেদেখুৱাই চিধা ফাৰ্মাচীৰ পৰা দুটা বটল কিনি আনি আৰু খুৱাওঁ, তেনেকৈ আৰু ভাল হয়। এনেকৈ থাকি আনো খুৱাওঁ, ভাল হয়, এনেকৈ আমাৰ সময়বোৰ গুচি যায়। কিন্তু এনেকৈ যে কৰি থাকোঁতে থাকোঁতে আমাৰ শিশুসকলৰ কিমান অসুবিধা হয় আপোনালোকে হয়তো ধৰিব নোৱাৰিব। হয়তো আমি এনেকৈ শিশুসকলক মৃত্যুমুখলৈ ঠেলি নি আছোঁ, আমি নিজেই গম পোৱা নাই। সেইকাৰণে আপোনালোকক কৈছোঁ, যদি আপোনালোকৰ শিশুটো মানে চৰ্দি, কাহ, উশাহ লওঁতে যদি কষ্ট পাইছে বা উশাহ লৈ থাকোঁতে যদি মানে শব্দ হৈছে, মানে ধৰক সুহুৰি নিচিনা শব্দ বাজিছে, আৰু যদি বুকুৰ তলভাগ যদি সোমাই গৈছে উশাহ লওঁতে, তেতিয়াহ'লে কিন্তু অতি সোনকালে ডক্টৰ তাত লৈ যাওক, এজন চাই স্পেচিয়েলিষ্টৰ ওচৰত লৈ যাওক। যিহেতু যদি আপোনালোকে এনেকৈও চাব পাৰে, যদি শিশুটোৰ জ্বৰ বেছি হৈ গৈছে আৰু লগতে আপোনালোকৰ শিশুটো যদি উশাহ নিশাহৰ গতি আপোনালোকে চাব পাৰে ঘড়ীটো চাই থাকিলে, আৰু যদি 50 বাৰতকৈ 2 মাহৰ পৰা যদি 12 মাহৰ শিশুটো যদি 50 বাৰতকৈ উশাহ নিশাহৰ গতি বেছি হয়, তেতিয়াহ'লে কিন্তু শিশুটো মৃত্যুমুখতো পৰিব পাৰে। আৰু লগতে যদি মানে 12 মাহৰ পৰা 5 বছৰ শিশু যদি 40 বাৰ উশাহ নিশাহৰ গতি আৰু তাতকৈ যদি বেছি হৈ গৈছে, তেতিয়াহ'লে কিন্তু সেইটো বহুত ডেঞ্জাৰ হয়। তো আপোনালোকক অনুৰোধ কৰিছোঁ, জ্বৰ চৰ্দি কাহ হৈছে বুলি সকলোৱে সহজভাৱে ভাবি নল'ব। আৰু কিছুমান বাচ্চা কি কৈছে, হঠাতে বহুত বমি কৰি দিয়ে আৰু বমি কৰি দিয়ে হঠাতে জঠৰ নিচিনাও হৈ যায় কিছুমান ল'ৰা ছোৱালী। তো তেওঁলোকক অতি সোনকালে মেডিকেললৈ ব্যৱস্থা কৰক। আপোনালোকৰ ঘৰত যদি অকণমান জ্বৰ বা কাহ এনেকুৱা যদি হৈ আছে শিশুসকলৰ, তো অতি সোনকালে ওচৰৰ আশা বাইদেউসকলক জনাওক বা ওচৰৰ এন এম বাইদেউসকলক জনাওক কি হৈছে। তেওঁলোকৰ এন এম বাইদেউ বা আশা বাইদেউসকল যিকোনো কামত আৰু বিশেষকৈ হেলথ ডিপাৰ্টমেণ্টৰ কাম বহুত বেছি, আপোনালোকে জানাই, হয়তো ইটো প্ৰগ্ৰেম আহিছে, সেইটো প্ৰগ্ৰেম আহিছে, বহুত কিবাকিবি প্ৰগ্ৰেম আহি থাকে আমাৰ। আমি আচলতে চাৰিওফালে সমানে চকু দিম বুলি কেতিয়াবা আমি চকু দিব নোৱাৰা হৈ যাওঁ, যাৰ কাৰণে আমাৰ মানে অকণমান কিবা এটা শিকিবলৈ বহুত দুখ লাগে। তো অনুগ্ৰহ কৰি কৈছোঁ আপোনালোকক, তো আপোনালোকে ওচৰৰ আপোনালোকে প্ৰত্যেকজন অভিভাৱককেই মানে সচেতন হওক, যাতে জ্বৰ হ'লে আপোনালোকে ঔষধ নোখোৱায়, পটককৈ ঔষধ নোখোৱায়, আপোনালোকে মানে ডক্টৰৰ পৰামৰ্শমতে ঔষধ খোৱাওক আৰু ডক্টৰৰ ওচৰত পূৰা ৰাখক, আৰু লগতে আপোনালোকৰ ওচৰ স্বাস্থ্যকেন্দ্ৰৰ লগত যোগাযোগটো ৰাখি থাকিব, যাতে আপোনালোকে ৰাতি হ'লেও তেওঁলোকক খবৰ কৰিব পাৰে যে বাইদেউ মোৰ এনেকুৱা হৈছে কি কৰোঁ বা তেনেকৈ, নিশ্চয় তেওঁলোকে এটা ভাল পৰামৰ্শ দিব। তো মই আপোনালোকক বেছি কথা নকওঁ, এইটোৱে ক'লোঁ আৰু, আপোনালোকে যদি এনেকুৱা হৈ আছে তো একদমেই জনাবই আৰু মানে বাইদেউসকলক, আৰু আপোনালোকেও অপেক্ষা নকৰিব, আপোনালোক সজাগ হওক, আমি সজাগ হওঁ, তেতিয়াহ'লে নিমুনিয়া আমি ৰক্ষা কৰিব। আৰু ভেকচিনেশ্যন মেইন কথা আছে, মানে ৰুটিন ইমিউনাইজেশ্যন হৈছে আমাৰ দেশৰ ভৱিষ্যত, যিহেতুকে জানেনে আগতে আমাৰ কিমান বিভিন্ন ধৰণৰ টিবিয়ে হওক বা পলিঅ'য়ে হওক কিমান বেমাৰ ওলাইছিল ন, কিন্তু লাহে লাহে ডায়েৰিয়া কিমান মানুহ আজিকালি, কিন্তু ডায়েৰিয়া একেবাৰে নাইকিয়া নিচিনাই ক'ব পাৰি, একদম কম ডায়েৰিয়া হয়। তো আচলতে কি হৈছে, এইটো ভেকচিনেশ্যনৰ কাৰণে আমাৰ সম্ভৱ হৈছে। তো ভেকচিনেশ্যন দিয়াওক, গোটেইখিনি জন্মৰ পৰা সময়মতে ভেকচিন দিবলৈ সদায় অপ্ৰাণ চেষ্টা কৰক। আৰু যিহেতু আজিকালি নিমুনিয়াৰ বাবে ভেকচিন ওলাইছে, PCV ভেকচিন ওলাইছে, তো আপোনালোকে ভেকচিনটো দিবলৈ নাপাহৰিব, সময়মতে গোটেইখিনি ভেকচিন দিয়ক। আৰু আশা ৰাখিছোঁ আপোনালোকে মোৰ কথাখিনি বুজি পাব, যদিও সৰু কথা কিন্তু অকণমান হ'লেও কামত আহিব বুলি মই আশা ৰাখিলোঁ। আৰু আজিৰ ভিডিঅ'টো ইমানেই।
ধন্যবাদ।